নীলনয়না, মনত পৰেনে এদিন যে পাতিছিলোঁ প্ৰসাধনৰ কথা? মই যে কৈছিলোঁ চকুত কাজল আৰু ওঠত অলপ লিপষ্টিক ল'বা। হয়তো মই আঁঠুৱনীয়া পানীত পৰিছিলোঁ, ককুলোৱা পানীটো নামিছিলোঁ। এই শুনা, গভীৰ যদি চকুৰ ভাষা কাজল নললেও হৈ জানা, গভীৰ যদি ওঠৰ ভাষা লিপষ্টিক নাসানিবা। কাণ ফুলি চেইন খাৰু পিন্ধি নাহিবা, শৃংগাৰৰ লালিত্যৰ সুধাসনাত তৰংগমালা আনিবা। বাধাহীন হওক এই প্ৰণয়ৰ লীলা। গভীৰ উশাহবোৰে একো নিবিচাৰে নীলনয়না, বিচাৰে কেৱল দুই এটা কপা কপা কথা। অলপ উষ্মা, অলপ উন্মাদনা, অলপ ৰহস্যমাদকতা। আৰু কি জানা? বৰ গভীৰলৈ নামি যোৱা তীব্ৰ মিঠা। তেনেকৈ থাকিবই সেই অসহ্য সুখৰ মাজৰ কিছু দুখৰ কথা, কিছু পোৱা কিছু নোপোৱা। কালিলৈ বুলি ৰৈ যোৱা কৰুণ বিদায়ৰ ভাষা। বাৰু মন মাৰি নাথাকিবা, কিমান যে কথা শেষ নোহোৱা। সদায় দেখোন নতুন কথা।